বর্ষা হাঁ সেইজনী আজি কেবিনৰ পৰা ওলোৱাই নাই দেখোন ছাৰক পাত পৰাই আছে চাগে আমাৰ বেয়া গুণবিলাক ছাৰক কৈ কৈ কেনেকৈ ছাৰৰ চকুত আমাক তল পেলাব পাৰে তাকে চিন্তা কৰি থাকে নহয় তাই একদম কেনেকুৱা ছোৱালী এজনী যে ছাৰে অফিচত ৰাখি থৈছে নহয় এইবিলাক ছোৱালীৰ কাৰণে কেতিয়াবা ছাৰে ক্লায়েণ্টৰ আগত বৰ বেয়াকৈ লাজ পাব কিন্তু তথাপিও জানো ছাৰে তাইক বেয়া পাব আমি যিমান চেষ্টা কৰিলেও তাইক অফিচৰ পৰা ওলাব নোৱাৰোঁ এইবাৰ এনেকুৱা কিবা এটা কৰিব লাগিব ছাৰে তাইক উলিয়াই দিবলৈ বাধ্য একচুৱেলি উলিয়াই দিবলৈ নহয় তাই নিজে ওলাই যাবলৈ বাধ্য কৰি দিম মই ইমান সহজ নহয় তাইক অফিচৰ পৰা ওলোৱা বৈশালীৰ ওপৰত তোৰ সন্দেহ আছে যেন পাওঁ নাই সন্দেহ নাই নাম লৈছিলোহে আহিলে কালিৰ ফাইলখন ৰেডি হ'ল হৈছে লৈ যোৱা আৰু আজিৰ এই ফাইলখন তুমি এবাৰ চাই ল'বা দেই ময়ূৰী চৰি ভুলতে হ'ল ধ্যান ক'ত থাকে তোমাৰ অলপ চাই চিতি কাম কৰিব নোৱাৰা নেকি কিয় মই দেখোন তোমাক ক'লোৱে ভুলতে হ'ল বুলি মোৰ কিন্তু ভুলতে হোৱা যেন লগা নাই বৰষা তুমি কি ক'ব খুজিছা তাই কি ক'ব বিচাৰিছে সেইটো বাদ দিয়া তুমি এইখিনি কিয় পেলালা মই দেখোন তোমাক ক'লোৱে যে ভুলতে হৈ গ'ল হয় নেকি নুশুনিলোঁ নহয় মই আকৌ জানি বুজি পেলোৱা যেনহে পালোঁ মই আকৌ জানি বুজি কিয় পেলাম তুমি মোক বেয়া পোৱা বুলি সকলোৱে জানে চোৱা ময়ূৰী মই কিন্তু তোমাক ৱাৰ্ণ কৰি দিছোঁ এনেকৈ টৰ্চাৰ কৰি থাকিলে মই কিন্তু লিগেল একশ্যন ল'বলৈ বাধ্য হ'ম ফেশালী তুমি শুনিছাওনে কি কৈ আছা কোৰ কথা ক'ত নি পেলাই পোৱাইছা এটা বস্তু মনত ৰাখিবা কিন্তু ফেশালী ময়ো সহ্য কৰি নাথাকোঁ বা ময়ূৰী মেম আপোনাৰ এমপ্লয়ীৰ লগত এনেকুৱা ব্যৱহাৰ ছাৰে গম পায় নে নাপায় বৰষা তুমি কিন্তু এটা লিমিট ক্ৰছ কৰি গৈছা লিমিটৰ কথা তুমি নিশিকাবা তুমি তোমাৰ লিমিটত থাকা নহ'লে এনেকুৱা চাহৰ কাপ কিমান তোমাৰ গাত পৰিব তুমি হিচাপ কৰিব নোৱাৰিবা কি তুমি মোক ধমকি দিব আহিছা দিছোঁ এটা বস্তু মনত ৰাখিবা বেশালী এইটো অফিচ হয় আৰু অফিচত যদি ভদ্ৰভাৱে নাথাকা গতিয়াই বাহিৰ কৰি দিবলৈ কিন্তু বেছিদিন নালাগিব কোনে গতিয়াব মোক কাৰ ইমান পাৱাৰ আছে ইয়াত মোৰ মই যদি বিচাৰোঁ নহয় বেশালী এই মুহূৰ্তত তোমাক অফিচৰ পৰা উলিয়াই দিব পাৰোঁ এয়া কাম কৰি থবা